মোৰ টাইটেলটো আজি শংকৰ সংঘয়ে বহুত ভুলকৈ লিখিছে, মই দুখ পাইছোঁ। কাৰণ ওজা টাইটেলটো গুৰুজনাই দিয়া, আমাৰ বংশধৰ ওজা পালি গাইছিলে। ওজা লিখিব নালাগে, মই বিহাৰৰ পৰা অহা নাই, মই অসমৰ ওজা। গুৰুজনাই দিয়া উপাধি, তাত সন্মান কৰিব লাগিব, সকলোৱে জানিব লাগে যে কোন ওজা কোন ওজা নহয়। ওজা মানে কি? এই যে যাৰে নহয়নে বাপসকল, এই গুৰুজনাৰ দিয়া যিটো আমি উপাধি পাইছিলোঁ সেইটোক লৈ আমি গৌৰৱ কৰোঁ। সদায় ভুল হয়, সেইটো আজি নহয়। যি হওক, মই সত্ৰনগৰী বৰপেটাৰ বোৱাৰী, গুৱাহাটীৰ ছোৱালী। আমি সমাজৰ বিভিন্ন ঠাইত আমি দেখিবলৈ পাওঁ আজি বৰ্তমান সময়ত অকল কথাৰ ফুলজাৰিৰে বহুতে সমন্বয়ৰ কথা কয়, সমাজখনত গঢ় দিয়াৰ কথা কয়, কিন্তু মানুহৰ মাজত আজি যিটো সমন্বয়ৰ অভাৱ, সেই সমন্বয়ৰ অভাৱটো আমি সকলোৱে লগ লাগি, আপোনালোকে, আমি যিসকলে সমাজৰ কাম কৰি আছোঁ, সেই সমন্বয় আমাৰ কৰাটো প্ৰয়োজন আছে। মোৰ শেষৰ দিনালৈকে মোক থৈ দিয়া অকণমান মোৰ বেয়াও লাগিছে। তাৰমানে শেষৰ দিনা ৰাইজ ঘৰে ঘৰে যায়, সাধাৰণতে মই দেখিছোঁ এতিয়া বেগ লৈ লৈ ৰাইজ শেষেই হ'ল, ইয়াতে নায়েই। মই গুৰুজনাৰ সত্ৰনগৰী বৰপেটাৰ এগৰাকী বোৱাৰী, আৰু মোৰ টাইটেলটো আজি শংকৰ সংঘয়ে বহুত ভুলকৈ লিখিছে, মই দুখ পাইছোঁ। কাৰণ ওজা টাইটেলটো গুৰুজনাই দিয়া, আমাৰ বংশধৰ ওজা পালি গাইছিলে। ওজা লিখিব নালাগে, মই বিহাৰৰ পৰা অহা নাই, মই অসমৰ ওজা। গুৰুজনাই দিয়া উপাধি, তাত সন্মান কৰিব লাগিব, সকলোৱে জানিব লাগে যে কোন ওজা কোন ওজা নহয়। ওজা মানে কি? এই যে যাৰে নহয়নে বাপসকল, এই গুৰুজনাৰ দিয়া যিটো আমি উপাধি পাইছিলোঁ সেইটোক লৈ আমি গৌৰৱ কৰোঁ। সদায় ভুল হয়, সেইটো আজি নহয়। যি হওক, মই সত্ৰনগৰী বৰপেটাৰ বোৱাৰী, গুৱাহাটীৰ ছোৱালী। আমি সমাজৰ বিভিন্ন ঠাইত আমি দেখিবলৈ পাওঁ আজি বৰ্তমান সময়ত অকল কথাৰ ফুলজাৰিৰে বহুতে সমন্বয়ৰ কথা কয়, সমাজখনত গঢ় দিয়াৰ কথা কয়, কিন্তু মানুহৰ মাজত আজি যিটো সমন্বয়ৰ অভাৱ, সেই সমন্বয়ৰ অভাৱটো আমি সকলোৱে লগ লাগি, আপোনালোকে, আমি যিসকলে সমাজৰ কাম কৰি আছোঁ, সেই সমন্বয় আমাৰ কৰাটো প্ৰয়োজন আছে। মোৰ শেষৰ দিনালৈকে মোক থৈ দিয়া অকণমান মোৰ বেয়াও লাগিছে। তাৰমানে শেষৰ দিনা ৰাইজ ঘৰে ঘৰে যায়, সাধাৰণতে মই দেখিছোঁ এতিয়া বেগ লৈ লৈ ৰাইজ শেষেই হ'ল, ইয়াতে নায়েই। মই গুৰুজনাৰ সত্ৰনগৰী বৰপেটাৰ এগৰাকী বোৱাৰী, আৰু মোৰ টাইটেলটো আজি শংকৰ সংঘয়ে বহুত ভুলকৈ লিখিছে, মই দুখ পাইছোঁ। কাৰণ ওজা টাইটেলটো গুৰুজনাই দিয়া, আমাৰ বংশধৰ ওজা পালি গাইছিলে। ওজা লিখিব নালাগে, মই বিহাৰৰ পৰা অহা নাই, মই অসমৰ ওজা। গুৰুজনাই দিয়া উপাধি, তাত সন্মান কৰিব লাগিব, সকলোৱে জানিব লাগে যে কোন ওজা কোন ওজা নহয়। ওজা মানে কি? এই যে যাৰে নহয়নে বাপসকল, এই গুৰুজনাৰ দিয়া যিটো আমি উপাধি পাইছিলোঁ সেইটোক লৈ আমি গৌৰৱ কৰোঁ। সদায় ভুল হয়, সেইটো আজি নহয়। যি হওক, মই সত্ৰনগৰী বৰপেটাৰ বোৱাৰী, গুৱাহাটীৰ ছোৱালী। আমি সমাজৰ বিভিন্ন ঠাইত আমি দেখিবলৈ পাওঁ আজি বৰ্তমান সময়ত অকল কথাৰ ফুলজাৰিৰে বহুতে সমন্বয়ৰ কথা কয়, সমাজখনত গঢ় দিয়াৰ কথা কয়, কিন্তু মানুহৰ মাজত আজি যিটো সমন্বয়ৰ অভাৱ, সেই সমন্বয়ৰ অভাৱটো আমি সকলোৱে লগ লাগি, আপোনালোকে, আমি যিসকলে সমাজৰ কাম কৰি আছোঁ, সেই সমন্বয় আমাৰ কৰাটো প্ৰয়োজন আছে।